নমস্কাৰ জিআৰজি ব্লগ লৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো VRF ফান্ড সম্পৰ্কে। ইতিমধ্যে আপোনালোক বহুতে এই ক্ষেত্ৰত কমেন্ট কৰি মুলৈ জনাইছিল VRF ৰ সম্পৰ্কত আলোচনা কৰিবলৈ। আগৰ এটা ভিডিঅ'ত মই VRF কি সেই সম্পৰ্কে আলোচনা কৰিছো, কিন্তু আজি মই পুনৰবাৰ VRF কি আৰু VRF প্ৰকৃততে কোনে দিয়ে, কাক দিয়ে সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এতিয়া চাওক, VRF ফুল মিনিংটো হ'ল ভলেনাৰেবিলিটি ৰিডাকশ্যন ফাণ্ড, অৰ্থাৎ যিবিলাক একেবাৰে পিছপৰা অঞ্চলৰ দুখীয়া ব্যক্তি হয় সেই ব্যক্তিসকলক যি ফাণ্ড দিয়া হয় সেইটোকে কোৱা হয় VRF। এতিয়া ভলেনাৰেবিলিটি ৰিডাকশ্যন ফাণ্ড ইজ এ ফাণ্ড যিটোক আমি কি বুলি ক'ম, কৰ্পাছ ফাণ্ড বুলিও কোৱা হয়, গিভেন টু ভিলেজ অৰ্গেনাইজেশ্যন এট ভিলেজ লেভেল টু এড্ৰেছ vulnerabilities like food insecurity, health risks, sudden sickness, hospitalization, natural calamity, etc. It is how সেই VRF ফাণ্ডটো কাক কাক দিয়া হয়। VRF ফাণ্ডটো ভিলেজ অৰ্গেনাইজেশ্যনক দিয়া হয়, অৰ্থাৎ যি আমাৰ গ্ৰাম্য সংগঠনৰ হাতত থাকে কি VRF ফাণ্ড। সেই VRF ফাণ্ডটো তেওঁলোকে কাক দিব, তেওঁলোকে সেইসকল ব্যক্তিক দিব যিসকল ব্যক্তিয়ে ফুড ইনচিকিউৰিটি প্ৰব্লেমত ভুগিছে, অৰ্থাৎ যাৰ খাদ্য খাবৰ বাবে নাই, যি একেবাৰে মানে দুখীয়া হয়। নেক্সট আহিলে হেল্থ ৰিস্ক, যাৰ ঘৰত কি হৈছে কাৰোবাৰ নহয় কাৰোবাৰ স্বাস্থ্যৰ ক্ষেত্ৰত কিবা বিপদ বিঘিনি ঘটিছে, কাৰোবাৰ ঘৰত অসুখ বিসুখ হৈছে তেতিয়াহ'লে দিব। ছাডেন ছিকনেছ, হঠাতে যদি কাৰোবাৰ অসুখ হৈছে বা হস্পিটেলাইজেশ্যন কৰিবলগীয়া হৈছে, বা নেচাৰেল কেলামিটি, যিকোনো ধৰণৰ যদি প্ৰাকৃতিক বিপদ হৈছে, প্ৰাকৃতিকভাৱে আমি ধৰি ল'লোঁ বানপানী হ'ব পাৰে বা প্ৰাকৃতিক দুৰ্যোগ, যিকোনো ধৰণৰ প্ৰাকৃতিক দুৰ্যোগ, যেনে বতাহ বৰষুণত কাৰোবাৰ ঘৰ দুৱাৰ ভাগিছে, এনেকুৱা ধৰণৰ যদি ছিটুৱেশ্যন আহে এখন গাঁৱত, সেই ছিটুৱেশ্যনত ভোগা যিসকল ব্যক্তি, সেই ব্যক্তিসকলক সহায় কৰা যিটো ফাণ্ড, সেই ফাণ্ডটোকে কোৱা হয় VRF। কথাটো আপোনালোকে মন কৰিব। গতিকে এই VRF ফাণ্ডটো তেতিয়াহ'লে কোনে পাব আমি গম পাইছোঁ, যিসকল ব্যক্তি একেবাৰে দুখীয়া, যিসকলৰ খাদ্যৰ সংকট হৈছে, যিসকলৰ হঠাতে ঘৰত কিবা অসুখ বিসুখ হৈছে বা কিবা এক্সিডেণ্ট ঘটিছে বা প্ৰাকৃতিক দুৰ্যোগত তেওঁলোক ক্ষতিগ্ৰস্ত হৈছে, এনেকুৱা ধৰণৰ ব্যক্তিসকলক কি হয় VRF ফাণ্ড দিয়া হয়। এতিয়া VRF ফাণ্ডটো দিব কোনে, তেতিয়াহ'লে আমি গম পালোঁ যে VO দিব, মানে ভিলেজ অৰ্গেনাইজেশ্যনবিলাকে। এতিয়া VRF ফাণ্ড এমাউণ্টটো আপোনালোকে চাওক, VRF ইজ পাৰ্ট অফ কমিউনিটি ইনভেষ্টমেণ্ট ফাণ্ড। আপোনালোকে জানে যে CIF, আপোনালোকে জানে CIF ফাণ্ড কি। CIF ফাণ্ড যিহেতু VOৰ হাতত থকা সেইটো এটা ফাণ্ড হয়, সেই CRF ফাণ্ডটোৱে এটা পাৰ্ট হ'ল কি VRF। দ্য এমাউণ্ট অফ VRF টু ইচ VO ইজ দ্য নাম্বাৰ অফ মেম্বাৰ্ছ ইন দ্য SHGs। SHG যিবিলাক মেম্বাৰ, সেই মেম্বাৰবিলাকক কি কৰা হয় VRF ফাণ্ড দিয়া হয়। এতিয়া SHG মেম্বাৰগৰাকী যদি SC ST বা আদাৰ ভালনেৰেবল হয়, অন্যান্য কাষ্টৰো হয়, তেতিয়াহ'লে তেওঁলোকে কিমান পাব লাগে, 1500 পাব লাগে পাৰ মেম্বাৰ্ছ। প্ৰতিগৰাকী মহিলাই তাৰমানে VRF ফাণ্ডটো কিমানকৈ পাব পাৰে, 1500 টকাকৈ পাব পাৰে, SC ST বা আদাৰ ভালনেৰেবলছ। আৰু নেক্সট যদি তেওঁলোক PVTG হয় বা অন্যান্য যিকোনো ধৰণৰ দুৰ্দশাগ্ৰস্ত ব্যক্তি হয়, তেওঁলোকৰ বাবে চাওক 2250 টকাৰ পৰা 3000 টকাৰ ভিতৰত কি হৈছে পাৰ মেম্বাৰ প্ৰতিগৰাকী সদস্যাই এই VRF ফাণ্ড পাব পাৰে। ঠিক আছে। এতিয়া যেতিয়া আমাৰ প্ৰাইমেৰী লেভেলত কি হৈছে VRF ফাণ্ডৰ দুটা ইনষ্টলমেণ্ট থাকে, সেই কথাটো চাওক কেনেকৈ দুটা ইনষ্টলমেণ্ট হয়। ফাৰ্ষ্ট ইনষ্টলমেণ্ট আপ টু 60% অফ দ্য এমাউণ্ট, প্ৰথম ইনষ্টলমেণ্টত থাকিব 60%ৰ ওপৰত, আৰু ইনষ্টলমেণ্ট 2ত থাকিব ৰেষ্ট অফ দ্য এমাউণ্ট, বাকী যিখিনি টকা থাকিব সেইখিনি ইনষ্টলমেণ্ট 2ত দিয়া হয়। এতিয়া ইলিজিবিলিটি ক্ৰাইটেৰিয়া কি কি চাওক। মিছন টু VO ফৰ VRF ফাৰ্ষ্ট ইনষ্টলমেণ্ট। এতিয়া VRF পাবৰ বাবে VOক কিন্তু কেইটামান কি হৈছে, VO যিহেতু VRF পায়, কথাটো মন কৰিব, পাব কাৰ পৰা, SRLMৰ পৰা পাব, অৰ্থাৎ ষ্টেট ৰুৰেল লিভলিহুড মিছনে কি হয় যিবিলাক ভিলেজ অৰ্গেনাইজেশ্যন থাকিব, সেই ভিলেজ অৰ্গেনাইজেশ্যনবিলাকক VRF দিয়ে। গতিকে সেই VRF পাবৰ বাবে, ফাৰ্ষ্ট ইনষ্টলমেণ্ট পাবৰ বাবে তেওঁলোকৰ কি কি থাকিব লাগে আপোনালোকে চাওক। ফাংচনেল VO মাষ্ট হেভ বিন ইন এক্সিষ্টেঞ্চ ফৰ 3 months
An activity functioning bank AC, regular meeting, executive committee in place, updated books of record etc. এইখিনি তেওঁলোকৰ থাকিব লাগে অৰ্থাৎ যদি ভিঅ এটা গঠন হোৱা 3 মাহ হৈ গ'ল আৰু ভিঅ'টোৱে সেই 3 মাহত যদি বেংক একাউণ্ট কমপ্লিট কৰিছে তেওঁলোকৰ ৰেগুলাৰ মিটিং হৈছে ইচি তেওঁলোকৰ আছে তাৰ লগে লগে তেওঁলোকৰ যিখিনি বুক ৰেকৰ্ড কৰিব লাগে সেই সকলো বুক যদি কমপ্লিটলি ৰেকৰ্ড হৈছে তেতিয়াহ'লে কি হৈছে তেওঁলোকে VRF ফাণ্ডটো পাব নেক্সট আহিলে ট্ৰেইন VRF সাব কমিটি শুড হ্যাভ বি কনষ্টিটিউটেড এণ্ড আণ্ডাৰগো VRF মেনেজমেণ্ট ট্ৰেইনিং ইয়াত আৰু এটা কণ্ডিশ্যন কৈছে সাধাৰণতে কি হয় VRF সাব কমিটি এখন একচুৱেলি থাকিব লাগে মানে ভিঅ' এটাৰ VRF সাব কমিটি থাকিব লাগে সাধাৰণতে আমাৰ বহুত ভিঅ'ত দেখা নাযায় সাব কমিটি নাথাকে সাধাৰণতে কিন্তু যিটো গাইডলাইন সেইমতে কিন্তু VRF সাব কমিটি থাকিব লাগে আৰু সেই সাব কমিটি যিসকল মেম্বাৰ্ছ থাকিব তেওঁলোকক আচলতে ট্ৰেইনিং কৰাব লাগে গতিকে এই দুটা কণ্ডিশ্যন ফুলফিল হ'লেহে ভিঅ' এটাই কি পায় VRF পায় ঠিক আছে এতিয়া মিছন টু ভিঅ' ফৰ VRF ছেকেণ্ড ইনষ্টলমেণ্ট এতিয়া ফাৰ্ষ্ট ইনষ্টলমেণ্টত আমি কৈছোঁৱে 60% এতিয়া যদি 1000 টকা আমি ধৰি লৈছোঁ 1000 টকা হয় তেতিয়াহ'লে 60% মিন 600 টকা মানে প্ৰথম ইনষ্টলমেণ্টত পাব ভিঅ'টোৱে VRF হিচাপে আৰু ফাৰ্ষ্ট ইনষ্টলমেণ্টত পাব 600 টকা ছেকেণ্ড ইনষ্টলমেণ্টত তেওঁলোকে বাকীখিনি টকা পাব আৰু ছেকেণ্ড ইনষ্টলমেণ্টটো পাবৰ কাৰণে মিছনটো কি হ'ব লাগিব চাওক ভিঅ' শুড হেভ ছাকচেছফুলি disbursed at least 60% of the amount of first installment to SHG members vulnerable people অৰ্থাৎ ফাৰ্ষ্ট ইনষ্টলমেণ্টৰ যিটো 60% পইচা সেই পইচাখিনি তেওঁলোকে কি কৰিব লাগিব যদি SHG মেম্বাৰ্ছসকলক দিছে তেতিয়াহ'লে তেওঁলোকে ছেকেণ্ড ইনষ্টলমেণ্ট পাব নেক্সট আহিলে ইন্ট্ৰডিউচ 1-2 এক্টিভিটিজ টু এড্ৰেছেছ vulnerability লাইক মেম্বাৰ্ছ কণ্ট্ৰিবিউশ্যন টু VRF এমাউণ্ট VRF ছেকেণ্ড ইনষ্টলমেণ্ট পাবৰ বাবে আমি দেখিছোঁ যে 60% যে তেওঁলোকে দিলে সেইটো জানিব লাগিব তাৰ লগতে সেই অঞ্চলটোৰ বিভিন্ন ব্যক্তি যিসকল ব্যক্তি আমি ধৰি ল'লোঁ অসহায় বা নিৰাশ্ৰয় তাৰ লগতে যদি কোনোবা বৃদ্ধ ব্যক্তি আছে তেনেকুৱা ব্যক্তিক সহায় কৰিছে নেকি সেই কথাখিনি তেওঁলোকে দেখুৱাব লাগিব তেতিয়া তেওঁলোকে কি হয় VRF ফাণ্ডৰ ছেকেণ্ড ইনষ্টলমেণ্টটো পাব নেক্সট চাওঁ process of releasing VRF release কৰাৰ প্ৰচেছটো চাওক releasing first installment of VRF from SRLM to VO eligible VO to make a demand for release মানে যিটো VO eligible হ'ব ইনষ্টলমেণ্ট VRF পাবৰ বাবে তেওঁলোকে কি কৰিব লাগিব ডিমাণ্ড দিব লাগিব SRLMক নেক্সট আহিলে এমাউণ্ট শুড বি ৰিলিজ টু VO উইদিন 7 days সিন্স ইন ৰিচিপ্ট অফ ডিমাণ্ড দিয়াৰ 7 দিনৰ ভিতৰত কি হ'ব তেওঁলোকে আচলতে পইচাখিনি পাব লাগে মানে VOটোৱে পইচাটো পাব লাগে সেইটো হ'ল প্ৰচেছ অৱস্থাত VOয়ে SRLMৰ ওচৰত ডিমাণ্ড কৰিব লাগিব ফাণ্ডটো ৰিলিজ কৰিবৰ কাৰণে ডিমাণ্ড কৰিব লাগিব আৰু VOয়ে ডিমাণ্ড কৰা 7 দিনৰ ভিতৰত আচলতে SRLMে ফাণ্ডটো ৰিলিজ কৰিব লাগে গতিকে ফাৰ্ষ্ট ইনষ্টলমেণ্টটো এনেকৈ দিয়া হয় গতিকে VRF কি আপোনালোকে নিশ্চয় গম পাইছে VRFৰ জৰিয়তে সাধাৰণতে যিবোৰ গাঁও অঞ্চলৰ একেবাৰে দৰিদ্ৰ নিচলা যিসকল ব্যক্তি আছে বা তাৎক্ষণিকভাৱে যদি কোনোবা ব্যক্তি অসুবিধাত পৰিছে তেওঁলোকক সহায় কৰাৰ বাবে যিটো ফাণ্ড দিয়া হয় সেইটোৱে VRF গতিকে যিটো ফাণ্ডৰ সুবিধা লৈ SHG মহিলাসকলে বিপদৰ সময়ত নিজকে সহায় কৰিব পাৰে আৰু এই ক্ষেত্ৰত প্ৰায়বোৰ VOয়ে SHG মহিলাসকলক সহায় কৰা দেখা গৈছে আজিৰ ভিডিঅ'টোত আমি ইমানখিনি কথাই আলোচনা কৰিছোঁ যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব ধন্যবাদ